মৰিগাঁৱত চৰাইৰ কৃত্ৰিম বাহ সংস্থাপন। অবাধ গতিত চলা নিৰ্বননীকৰণৰ ফলত বৰ্তমান হাবি জংঘলৰ পৰিমাণ দ্ৰুতগতিত হ্ৰাস পাইছে। মানুহৰ প্ৰয়োজন পূৰণৰ বাবে বৃহৎ আকাৰৰ গছবোৰ কাটি পেলোৱাৰ ফলত বনৰীয়া চৰাই চিৰিকটিৰ আশ্ৰয়স্থল কমি অহাই নহয় বংশবৃদ্ধিৰ ক্ষেত্ৰতো ইয়াৰ প্ৰভাৱ পৰিছে। ওখ গছৰ অভাৱত ভালেমান প্ৰজাতিৰ চৰাই বাহ সজাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হোৱাৰ ফলত তেনেবোৰ চৰাইৰ সংখ্যা দিনক দিনে কমি আহিবলৈ ধৰিছে। বন্যপক্ষীৰ এই সংকট দূৰ কৰিবৰ বাবে বৃক্ষবন্ধু হিতেশ শৰ্মাই কৃত্ৰিম বাহ নিৰ্মাণ আৰু সংস্থাপনৰ এক ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰি আশাৰ বাতৰি কঢ়িয়াই আনিছে। বৃক্ষবন্ধুগৰাকীয়ে কেইবাগৰাকী প্ৰকৃতিপ্ৰেমীৰ সহযোগত আজি মৰিগাঁও নগৰৰ সদৰ বিহুতলীকে ধৰি বিভিন্ন ঠাইত ওখ গছত চৰাই কৃত্ৰিম বাহ সংস্থাপন কৰে। মানুহৰ অবিবেচক কৰ্মকাণ্ডৰ ফলশ্ৰুতিত প্ৰাকৃতিক ভাৰসাম্য হেৰাই যোৱাৰ উপক্ৰম হোৱাৰ সময়ত প্ৰকৃতিপ্ৰেমীগৰাকীৰ এই পদক্ষেপক সচেতন মহলে ভূয়সী প্ৰশংসা কৰিছে। এই পৃথিৱীখন অকল মানুহৰ বাবে নহয়, সমস্ত পক্ষীকুল জীৱ জন্তু সকলোৱে জীয়াই থাকিব লাগিব, তেতিয়াহে আমি মানৱ জাতি সুস্থিৰভাৱে জীয়াই থাকিব পাৰিম, এই পৃথিৱীত ব্ৰতি থাকিব পাৰিম। গতিকে আজি নৱবৰ্ষৰ এই দিনটোত আমি মৰিগাঁও সদৰত বহু আগৰ পৰাই ভাবিছিলোঁ চৰাই বাহ লগাম, কিন্তু অৰ্থনৈতিক কিছু দুৰ্বলতাৰ কাৰণে পৰা নাছিলোঁ। আজি কিছু পলমকৈ হ'লেও কেইটামান চৰাই বাহ লগাবলৈ ইয়ালৈকে আহিছোঁ। চৰাই সকলৰ সুৰক্ষাৰ্থে মৰিগাঁও সদৰত গছৰ সংখ্যা যথেষ্ট কম, যিখিনি গছ আছে সেইখিনি গছত কুৰুং কৰি বাঁহ সাজি থাকিব পৰা চৰাইখিনিৰ কাৰণে কুৰুঙৰ অভাৱত থাকিব পৰা নাই। তাকে আমাৰ সামান্য এক প্ৰয়াস ইয়াতে চৰাইকুলক পাৰিলে কিছু মানে সকাহ দিয়া বা বাঁহ কেইটামান সাজি দিয়া, সেই মানসেৰে আমি আমাৰ সকলো ব্যক্তি আহি ইয়াত উপস্থিত হৈছোঁ। ওখটামান চৰাই বাঁহ লৈ আহিছোঁ মাত্ৰ, এইখিনি পিছত আকৌ চিন্তা কৰিম। যদি মানে এইটো এটা সহজ কাম, আমি হ'লেও নিবনুৱা মানুহ নিচিনা পইচা পাই ঘৰ চলাই নাথাকেগৈ আৰু গছ গছনিও আহিবতো লাগি থাকোঁ, তেতিয়া কাঠ চাঠ কিনিব লাগে। যদি কোনো সদায় হয় ব্যক্তিয়ে আমাক এনেকৈ কাঠ চাঠত কিবা যদি সহায় আগবঢ়ায় তেতিয়া আমি যথেষ্টখিনি আৰু বনাবলৈ সক্ষম হ'ম। প্ৰকৃতিক ভাল পোৱা তেনে ব্যক্তিকো আমি এই সুযোগতে আহ্বান জনাইছোঁ, আমাকো যাতে কোনোবা এনেকৈ সহযোগিতা আগবঢ়ায়। নিউজ ডেস্ক ৰিপোৰ্ট, মৰিগাঁও সংবাদ।